আকাশবাণী গুৱাহাটীৰ মহাবাহ এতিয়া বাতৰি শুনিবলৈ পাব। আকাশবাণী গুৱাহাটী ডিব্ৰুগড় সন্ধিয়া ছয় বজাৰ বাতৰি পঢ়িছো মৃদুস্মিতা শৰ্মাই। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে আজি ডিব্ৰুগড় জিলাৰ জয়পুৰ উন্নয়ন খণ্ডৰ অন্তৰ্গত নামচাং চাহ বাগিচাৰ নিৰ্মীয়মান প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ আৱাসিক এলেকা পৰিদৰ্শন কৰে। পৰিদৰ্শন কালত মন্ত্ৰীগৰাকীয়ে আৱাসিক এলেকাটোৰ নিৰ্মাণ কাৰ্য চলি থকা প্ৰতিটো গৃহৰ কাম কাজৰ মান আৰু অগ্ৰগতিৰ সবিশেষ বুজ লয়। উল্লেখযোগ্য যে এলেকাটোত আঁচনিখনৰ অধীনত সৰ্বমুঠ 113টা ঘৰ নিৰ্মাণ কৰা হৈছে। সেই হিচাপত বাগিচাখনত নিৰ্মাণ কাৰ্য চলি থকা এলেকাটো দেশৰ ভিতৰতে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ বৃহৎ আৱাসিক এলেকা বুলিও তেওঁ উল্লেখ কৰে। এই পৰিদৰ্শন কালত বিধায়ক তৰংগ গগৈ, জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়াকে ধৰি বহুকেইগৰাকী বিষয়া উপস্থিত আছিল। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আজি যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতালত উপস্থিত হৈ দেৰগাঁৱৰ পথ দুৰ্ঘটনাত আহতসকলৰ স্বাস্থ্যৰ বুজ লয়। স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আহতসকলৰ স্বাস্থ্যৰ বুজ লৈ তেওঁলোকক সকলো সা সুবিধা প্ৰদান কৰিবলৈ চিকিৎসালয় কৰ্তৃপক্ষক নিৰ্দেশ দিয়ে। মন্ত্ৰীগৰাকীয়ে কয় যে ইতিমধ্যে উন্নত চিকিৎসাৰ বাবে দুগৰাকী আহত ব্যক্তিক গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতাল আৰু আন দুগৰাকীক গুৱাহাটীৰ চিকিৎসা মহাবিদ্যালয়ৰ হৃদয় বক্ষ আৰু স্নায়ু বিজ্ঞান কেন্দ্ৰলৈ প্ৰেৰণ কৰা হৈছে। যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতালত সম্প্ৰতি 24গৰাকী ৰোগী চিকিৎসাধীন হৈ আছে আৰু ইয়াৰে 4গৰাকী আই চি ইউত আছে। দুগৰাকী সম্পূৰ্ণ সুস্থ হোৱাৰ বাবে তেওঁলোকক আজি চিকিৎসালয়ৰ পৰা যাবলৈ দিয়া হ'ব বুলি চিকিৎসকৰ তথ্যৰ উদ্ধৃতি দি মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। মন্ত্ৰীগৰাকীয়ে আহত সকলো লোককে সম্পূৰ্ণ চৰকাৰী খৰচত চিকিৎসা কৰাৰ লগতে প্ৰয়োজনীয় ঔষধ বিনামূলীয়াকৈ প্ৰদান কৰিবলৈ চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষ আৰু জিলা স্বাস্থ্য বিভাগক নিৰ্দেশ দিয়ে। ইয়াৰ উপৰি সুস্থ হোৱা লোকসকলক সুকলমে নিজ নিজ ঘৰত থৈ অহাৰ বাবেও জিলা প্ৰশাসনক নিৰ্দেশ দিয়ে। চিকিৎসালয়খনৰ আই চি ইউত ভৰ্তি হৈ থকা গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতাললৈ প্ৰেৰণ কৰা লোককেইজনৰ চিকিৎসাও সম্পূৰ্ণ বিনামূলীয়াকৈ প্ৰদান কৰাৰ বাবে মন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিছে। ইয়াৰ লগতে তেওঁলোকৰ আত্মীয়ৰ থকা খোৱাৰ ব্যৱস্থা কৰিবলৈও সংশ্লিষ্ট পক্ষক নিৰ্দেশ দিয়া হৈছে। আজিৰ পৰিদৰ্শন কালত মন্ত্ৰীগৰাকীৰ সৈতে যোৰহাটৰ বিধায়ক হিতেন্দ্ৰনাথ গোস্বামী, জিলা আয়ুক্ত পুলক মহন্ত, যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ ডাঃ ৰত্নকান্ত তালুকদাৰ, যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ অধীক্ষক ডাঃ পূৰ্ণিমা বৰুৱা আৰু জিলাৰ যুটীয়া স্বাস্থ্য সেৱা সঞ্চালক ডাঃ শশীধৰ ফুকন উপস্থিত থাকে। ইয়াৰ পাছতে মন্ত্ৰীগৰাকীয়ে এওঁলোকৰ সৈতে চিকিৎসা মহাবিদ্যালয়ৰ স্নায়ুৰোগ বিভাগ আৰু আন সংশ্লিষ্ট সকলো বিভাগৰ মুৰববীৰ সৈতে আহত লোকসকলৰ চিকিৎসা সন্দৰ্ভত আলোচনাত মিলিত হয়। উল্লেখযোগ্য যে দেৰগাঁৱৰ বালিজানত কালি নিচেই পুৱা বনভোজ দলৰ বাছৰ সৈতে ট্ৰাকৰ মুখামুখিকৈ খুন্দা লগাৰ ফলত হোৱা এক দুৰ্ঘটনাত আহত লোকসকলক যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতাললৈ প্ৰেৰণ কৰা হৈছিল। চৰাইদেউ জিলাত 2023 বৰ্ষত গুণোৎসৱত ভাল ফল প্ৰদৰ্শন কৰিব নোৱাৰা বিদ্যালয়সমূহৰ বিদ্যায়তনিক অগ্ৰগতি সম্পৰ্কে এখন পৰ্যালোচনা বৈঠক অনুষ্ঠিত হয়। জিলা আয়ুক্ত নিবেদন দাস পাটোৱাৰীৰ অধ্যক্ষতাত অনুষ্ঠিত এই বৈঠকত চলিত বৰ্ষৰ গুণোৎসৱৰ প্ৰস্তুতি সন্দৰ্ভত আলোচনা কৰা হয়। আয়ুক্তগৰাকীয়ে বিগত বৰ্ষত গুণোৎসৱৰ ফলাফলত চি আৰু ডি গ্ৰেড প্ৰাপক 9খন বিদ্যালয়ৰ নিম্নমানৰ ফলাফলৰ কাৰকসমূহ পুংখানুপুংখভাৱে বিশ্লেষণ কৰে। তেওঁ এই সন্দৰ্ভত বিদ্যালয়সমূহৰ প্ৰধান শিক্ষকসকলক প্ৰয়োজনীয় সংশোধনীমূলক পদক্ষেপ শীঘ্ৰে গ্ৰহণ কৰি চলিত বৰ্ষৰ গুণোৎসৱৰ মূল্যায়নত উৎকৃষ্ট ফলাফল প্ৰদৰ্শন কৰিবলৈ নিৰ্দেশ দিয়ে। অসম চৰকাৰৰ পৰ্যটন বিভাগৰ উদ্যোগত আৰু চৰাইদেউবাসীৰ সহযোগত কাইলৈৰ পৰা তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে চৰাইদেউ মৈদাম ক্ষেত্ৰত চৰাইদেউ মহোৎসৱ অনুষ্ঠিত হ'ব। এই মহোৎসৱত আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা চাওলুং চুকাফাৰ বৃহৎ শাসন ব্যৱস্থাক প্ৰতীকী ৰূপত উপস্থাপন কৰা হ'ব। তদুপৰি ৰাজ্যখনৰ বিভিন্ন জনগোষ্ঠীৰ পৰম্পৰাগত খাদ্য সম্ভাৰ সাজপাৰ আদিও প্ৰদৰ্শন কৰা হ'ব। চুবুৰীয়া বিভিন্ন ৰাজ্যৰ কলাকৃষ্টি বিশেষভাৱে প্ৰদৰ্শিত হ'বলগীয়া মহোৎসৱত লোকনৃত্য, বস্ত্ৰমেলা, গ্ৰন্থমেলা, সমন্বয় শোভাযাত্ৰা, পৰম্পৰাগত খেল ধেমালি আৰু কৃষি মেলা অনুষ্ঠিত হ'ব। বস্ত্ৰ আৰু বাণিজ্য মেলাত বহিঃৰাজ্যৰ ব্যৱসায়ীয়ে অংশগ্ৰহণ কৰিব। মহোৎসৱৰ অন্তিম দিনা অৰ্থাৎ দেওবাৰৰ কাৰ্যসূচীত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, নাগালেণ্ডৰ মুখ্যমন্ত্ৰী আৰু অৰুণাচলৰ সাংসদে অংশগ্ৰহণ কৰিব বুলি উদ্যোক্তাসকলে জানিবলৈ দিছে।
নারী সুরক্ষার জড়িয়ে এখন সুস্থ আর সুরক্ষিত সমাজ গড়ার লক্ষ্যে ভারত সরকারের মহিলা আর শিশু বিকাশ মন্ত্রালয়ের অধীনত বরপেটা নগরের গণকুচিত নবনির্মিত সখী একক সহায়তা কেন্দ্রটি আজি শিক্ষামন্ত্রী ডাক্তর রনুজ পেগুয়ে মুক্তি করে। এই কেন্দ্রটি রাজ্য সরকারের সমাজ কল্যাণ বিভাগের অধীনত নেভারডর দ্বারা পরিচালিত হব। এতিয়ার বাতৰি ইমানেই।